যদি সুরেশ বৰা ডাঙৰীয়া যদি কংগ্ৰেছ দল ত্যাগ কৰিছে কংগ্ৰেছ দলৰ কাৰণেতো ডাঙৰ আঘাত বুলি মই ভাবো কিন্তু কংগ্ৰেছ দলৰ ইয়াতো বহুত ডাঙৰ ঘটনাও নহয় মানে নহবলগীয়া ঘটনাও নহয় ভাল মানুহে আৰু যিসকলে অসমীয়াক ভাল পায় ভাৰতক ভাল পায় অসমক ভাল পায় লাহে লাহে যিকেইজনো আছে কংগ্ৰেছ ত্যাগ কৰিবই গতিকে এইটো বহুত এটা ডাঙৰ ঘটনা নহয় যে সুরেশ বৰা ডাঙৰীয়াই কংগ্ৰেছ ত্যাগ কৰিছে এইটো এটা কোনোবা আগত কোনোবা পাছতহে আমি যেনিবা আগত আহিলো অই সুরেশ বৰা ডাঙৰীয়া যদি আহে মই নাজানো এতিয়ালৈকে ক্লিয়াৰ নহয় তেওঁ কেইজনমান পিছত আহিল ডিফাৰেঞ্চ একো নাই ভাল মানুহে কংগ্ৰেছত কাম কৰিবলৈ বৰ্তমান অসুবিধা পায় তাৰে প্ৰতিফলন শেহতীয়াকৈ সুরেশ বৰা সদায় তেনেকৈ কংগ্ৰেছৰ লগত ধ্বংস হৈ যাব মই একজেক্টলি ইমান নাজানো মই কৈছো নহয় মই ৰাতিপুৱা একেবাৰে NHPC আমাৰ য'ত আছে তাৰ পৰা আহি আছো মই গোগামুখৰ পৰা আহি আছো মাজত মিটিং কৰি গতিকে মই ইমান ডিটেইলছত নাজানো গতিকে ৰাতিলৈকে হয়তো অলপ পৰিষ্কাৰ হ'ব তেতিয়া কালি আপোনালোকক জনাম কংগ্ৰেছটো নাইকিয়া হৈছে লাহে লাহে আৰু কংগ্ৰেছৰ কথা কৈ কিনা হৈছে এইটো কংগ্ৰেছৰ কাৰণে আপুনি এটা কথা ঠিক মধ্য অসমত কংগ্ৰেছৰ লগত যিবিলাক জনপ্ৰিয় নেতা ভাল নেতাবিলাক ডেফিনেটলি কংগ্ৰেছ ত্যাগ কৰিছে কংগ্ৰেছৰ থাকি পেলাই আৰু ভৱিষ্যত যে নাই কংগ্ৰেছ পাৰ্টীৰ ভৱিষ্যত নাই সেইকাৰণে চাগে জয়ন্তীয়ে মই আজিহে গম পাইছোঁ মই কথাটো গম পাইছোঁ আৰু এইটো আৰম্ভণিহে কংগ্ৰেছৰ আৰু মই ভাবোঁ আৰু বহুত দিগজ নেতা কংগ্ৰেছ এৰিব কাৰণ কংগ্ৰেছে অসমত থকা অসমীয়া ভাল পোৱা অসমীয়া কোনো নেতাই কংগ্ৰেছত আৰু ভৱিষ্যত অসমীয়া কথা কৈছে আপুনি এটা কথা ওলাইছে যে সংখ্যালঘু এগৰাকী বিধায়কক সভাপতি পাতিব বিচাৰিছে তেওঁ অসমীয়া হোৱাৰ বাবে তেওঁ কটৰা হৈছে বুলিও এটা অভিযোগ উত্থাপন হৈছে আপুনি হ'ব পাৰে নহ'লে সুরেশ বৰাৰ দৰে নেতা ইমান বছৰ কংগ্ৰেছ কৰি পেলাই তিনিটাকে চাৰিটাকে ইলেকশ্যন খেলাৰ পাছত কংগ্ৰেছ পাৰ্টি এৰি দিয়াটো আৰু কংগ্ৰেছৰ কাৰণে এইটো নগাঁও জিলা কংগ্ৰেছৰ কাৰণে কিন্তু এইটো মুখ্য মাঘাত মই নাজানো এই বিষয়ে মই গম নাপাওঁ বিজেপিলৈ আহিলে আপুনি কি ভাবে বিজেপি আহিলে আপুনি সুখী নে আপুনি যদি বিজেপিৰ নীতি আদৰ্শৰ প্ৰতি ইমান বছৰ থকা পুৰণা নেতাই যদি বিজেপিলৈ আহে তাততো আৰু বিজেপিৰ প্ৰব্লেম নাই বিজেপিয়ে যদি লয় মইতো নাভাবোঁ কিন্তু যদি লয় বিজেপিয়ে ডেফিনেটলি বহুত বেয়া নহয় ভাল মই আদৰি ল'ম প্ৰথম কথা হৈছে কি এইটোতো আৰম্ভণি আপোনালোকে আগে আগে চাওক আৰু কি হ'বলগীয়া আছে কাৰণ কিছু মানুহ যিবিলাক মানুহে অসমীয়া জাতিটো ভাল পায় অসমীয়া সমাজখনক ভাল পায় নামঘৰ ভাল পায় বা আমাৰ যিধৰণে কৈছে খিলঞ্জীয়া ৰাইজৰ হকে কাম কৰিব বিচাৰে তেওঁলোকে কংগ্ৰেছৰ মঞ্চত থাকি পেলাই ৰাইজৰ হকে কাম কৰিব নোৱাৰে এইটো 100% নিশ্চিত কাৰণ তেওঁলোকে ক'ৰবাত নে ক'ৰবাত কাৰোবাৰ তুষ্টিকৰণ কৰিবলগীয়া অৱস্থা হয় গতিকে যোন ইতিমধ্যে পদত্যাগ কৰিছে কাইলৈ কি হ'ব নাজানো তেওঁলোকে হয়তো পদত্যাগ কৰিছে সেইকাৰণে যি উদ্দেশ্য লৈ পেলাই ৰাজনীতিলৈ গৈছে তাত দেখা পাইছে আপোনালোকে যে যিধৰণে মোল্লাৰ নিচিনা মানুহে পূজাৰী বা নামঘৰীয়ে গালি পাৰিবলৈ ল'লে তেতিয়াই তেওঁলোকৰ অন্তৰত লাগি গ'ল যে যিখন সমাজত থাকি আমি ডাঙৰ দীঘল হৈছোঁ যিটো নামঘৰত আমি উপাসনা কৰিছিলোঁ যিটো মন্দিৰত গৈ পেলাই আমি পূজা কৰিছিলোঁ তাৰ যেতিয়া পুৰোহিত নামঘৰে যদি গালি পাৰিবলৈ ল'লে তেতিয়াতো সেইটো থাকি কোনো লাভেই নাইকিয়া গতিকে ই আৰম্ভণি হৈছে আগত দেখিব আৰু সেইধৰণৰ বহুখিনি গৰা খহনীয়া হ'ব তাজপাতৰ দৰে খুৱিব কংগ্ৰেছৰ পৰা আৰু বিজেপিলৈ আহিব বিজেপি জইন কৰিব মইতো চাওক আমিতো সৰু মানুহ হয় ন গতিকে আমিতো ইমান কথা নাজানো কিন্তু মই ভাবোঁ যে যদিহে অসমত অসমীয়া ৰাইজৰ কাৰণে খিলঞ্জীয়া মানুহৰ কাৰণে ভূমিপুত্ৰসকলৰ কাৰণে অসমীয়া জাতিটোৰ ভৱিষ্যতৰ কাৰণে যি কাম কৰিবলৈ হয় সেইখন মঞ্চ হৈছে ভাৰতীয় জনতা পাৰ্টী যিখন মঞ্চই যদিও আমি ৰাষ্ট্ৰীয় দল যদি ৰাষ্ট্ৰীয় এটা দল তথাপি খিলঞ্জীয়া প্ৰতিটো অন্তৰ অন্তৰ থকা আমাৰ এজন ব্যক্তি আমি অসমীয়া ৰাইজৰ কাম কৰিব বিচাৰিছোঁ গতিকে ইয়াত হৈ পেলাই আমি কাম কৰিব পাৰিব যে ভৱিষ্যতৰ দিনত যদি কোনোবাই ইচ্ছা কৰে জইন কোনে কৰিব নকৰে এই দলৰ আমাৰ সভাপতি আছে উদ্ধত মানে কৰ্তৃপক্ষ আছে তেওঁলোকে বিচাৰ কৰিব কিন্তু মই পুনৰবাৰ কৈছোঁ যে যিসকল ব্যক্তিয়ে যে ভাবে যে আমি অসমত থাকি অসমীয়া ৰাইজক সহায় কৰিম সেৱা জনাম কংগ্ৰেছত থাকিবলৈ জনাব কেতিয়াও নোৱাৰে।